মানকাৰত এতিয়াও অপৰিৱৰ্তিত বান পৰিস্থিতি দক্ষিণ আমাৰ মানকাছৰ জিলাত ভয়াৱহ হৈছে বান পৰিস্থিতি ইতিমধ্যে যদিও পানী অকণমান কমিছে পানী কমাৰ পিছতো কিন্তু দক্ষিণ মানকাছৰ জিলাৰ যি বানাকান্ত ৰাইজ আছে বানাকান্ত ৰাইজৰ দুদশা কিন্তু কমা নাই দক্ষিণ আমাৰ মানকাছৰ জিলাত যোনফালেই চাব আপুনি কেৱল পানী আৰু পানী পানীৰ কিন্তু কক বকাইছে সৰ্বসাধাৰণ ৰাইজে চৰ অঞ্চলৰ যিসমূহ ৰাইজ আছে ৰাইজসকল কিন্তু ঘৰৰ ওপৰত বহি থকাও পৰিলিকিত হৈছে ৰাস্তাত কিন্তু গৰু ছাগলীৰ সৈতে বাসস্থান কৰা পৰিলিখিত মই বৰ্তমান উপস্থিত আছোঁ দক্ষিণ বা মানকাচৰ জিলাৰ যি পুৰাণ চোকচাৰ আছে পুৰাণ চোকচৰত উপস্থিত আছোঁ ইয়াৰ সামগ্ৰিক দৃশ্য মই নিউজ এইটিন অসম নৰ্থ ইষ্টক দেখ দেখুৱাম এনেদৰে কিন্তু দেখা গৈছে যে পুৰাণ চোচৰ যি মূল পথ আছে এই পথৰ ওপৰৰে কিন্তু নাৱেৰে যাত্ৰা কৰিবলগীয়া হৈছে কিয়নো ইয়াতে এককালৰ ওপৰত পানী হৈছে পানীৰ কাৰণে কিন্তু ৰাস্তাৰে

যত্ন কৰিম আহ দাদা অকনমান আগুৱাই আহক আপোনাৰ ঘৰ কত আগৰ ফুল স্যার কত আমি বাড়িতে মেলা মেলা পানি হইছে না আং সাহায্য মানে কিছু দেয় নাই না পাই নাই আপনারা এখন থাকেন কোথায় ফুল স্যার রাস্তামদে থাকেন রাস্তামদে রাস্তামদে সরকার প্রশাসনে কিবা ব্যবস্থা করছে না কিছু করে নাই না হয় ইতিমধ্যে কিন্তু রাইজা জানিবই দিছে দুই সাড়ে দিন কিন্তু বান হ'বলৈ কিন্তু তথাপি কিন্তু এতিয়ালৈকে যিসমূহ ৰাইজ আছে ৰাইজসকল কিন্তু বান সাহায্যৰ পৰা বঞ্চিত হৈছে ইয়াৰ সামগ্ৰিক দৃশ্য মই দেখুৱাম এই ৰাস্তাৰ যি পথ আছে এই পথটো মই দেখুৱাবলৈ চেষ্টা কৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টক এনেদৰে কিন্তু দেখা গৈছে যি দক্ষিণ আমাৰ মানকাচৰ জিলাৰ যি পুৰাণ সূক্ৰ যি মূল পথ আছে এই পথৰ ওপৰেৰে কিন্তু এককালৰ ওপৰত কিন্তু পানী বাগৰি গৈছে বাগৰি যোৱাৰ পিছতো কিন্তু দেখা গৈছে যে স্থানীয় যিসমূহ ৰাইজ আছে সেই ৰাইজসকল কিন্তু নাৱেৰে কিন্তু চলাচল কৰা পৰিলক্ষিত হৈছে দক্ষিণ মানকাচৰ জিলাৰ বিভিন্ন অঞ্চলত কিন্তু ইতিমধ্যে কিন্তু যি বানৰ যি বিভীষিকা বিভীষিকাই কিন্তু চাঞ্চলৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে এনেদৰে কিন্তু দেখা গৈছে যিসমূহ চৰ অঞ্চল আছে চৰ অঞ্চলৰ ৰাইজে কিন্তু ওখ স্থান বিচাৰি কিন্তু হাবা ধৰি খোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে কিন্তু গৰু ছাগলীৰ সৈতে দেখা গৈছে গৰু ছাগলীৰ সৈতে যিসমূহ বানাকান্ত ৰাইজ আছে বানাকান্ত ৰাইজে কিন্তু গৰু ছাগলীৰ সৈতে বাসস্থান কৰা পৰিলক্ষিত হৈছে কিয়নো দক্ষিণৰ মানকাচা জিলা প্ৰশাসনৰ ফালৰ পৰা বানহাৰ্য বিতৰণ কৰিছে যদিও কিন্তু বান সাহ্যৰ পৰা কিছুমান ঠাইত এতিয়ালৈকে কিন্তু বানাক্ৰান্ত যিসকল ৰাইজ ৰাইচকল কিন্তু বানাকান্ত বান সাহ্যৰ পৰা বঞ্চিত হোৱা পৰিলক্ষিত হৈছে আৰু কিছু ৰাইজ আছে মই কথা পাতিবলৈ যত্ন কৰিম দাদা হৈছিলো থাকি থাকে ৰাস্তা আহিছে ছাগল নিয়া গৰু নিয়া গৰু ছাগলীৰ নাই

সেই পানী দিয়ে অহা লাগে খোজ কাঢ়ি অহা লাগে পানী দিয়ে কমৰ পানী ভাঙি অহা লাগে গৰু ছাগলী ৰাস্তাত লৈ আহিছো হয় ইতিমধ্যে ক'ব লাগিব যি যি ৰাস্তা আছে এই ৰাস্তাতে কিন্তু এইসমূহ মই দেখাবলৈ যত্ন কৰিম এক্সক্লুজিভলি এনেদৰে কিন্তু দেখা গৈছে যে সৰু বাচ্ছা এনেদৰে কিন্তু বিপদসংকুলভাৱে কিন্তু যাত্ৰা কৰা পৰিলক্ষিত হৈছে এনেদৰে কিন্তু দেখা গৈছে যে যিকোনো মুহূৰ্তত কিন্তু এটা দুৰ্ঘটনা হ'ব পাৰে সেইসমূহ অঞ্চলৰ ৰাইজত কিন্তু জিলা প্ৰশাসনৰ ফালৰ পৰা এতিয়ালৈকে কিন্তু কোনো বান সাহ্যৰ বান সাহাৰ্য দিয়া নাই বুলি অভিযোগ উত্থাপন কৰিছে দক্ষিণ মানকাছৰ জিলা প্ৰশাসন তথা স্থানীয় বিধায়কে এইসমূহৰ ৰাইজৰ প্ৰতি লক্ষ্য ৰাখি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই মুহূৰ্তত মই মানকাছৰ পৰা চা জানালি নিউজ এইটিন অসম নৰ্থ ইষ্ট